So hello everyone, very good evening to all of you. সকলোকে মোৰ ফালৰ পৰা শুভ সন্ধিয়া আশা কৰোঁ সকলো ভালে আছা। অলমোস্ট 10 মিনিট মান আগত হয়তো কিছুমানে মোক দেখিছিলা, ঠিক আছে, আকৌ 10 মিনিট পিছত দেখিলা, দেখি থাকিবা বাৰু হয়নে নহয় এনেকে। যি কি নহওক আজি আমি আমাৰ সাইডৰ পৰা যেহেতু সিভিল সার্ভিস রিসিভার্স পয়েন্টসে মেইনস এপিয়ারিং স্টুডেন্টসখিনিৰ কাৰণে বহুতখিনি কৰিবলৈ চেষ্টা কৰিছিল। ইয়াত আমি কন্টিনিউয়াস ডেইলি কারেন্ট এফেয়ার্স তোমালোকক প্রভাইড কৰি আছিলো, য'ত most important point টপিকবোৰ আমি কভাৰ কৰিবলৈ চেষ্টা কৰিছিলোঁ, যিবোৰ এক্সাম পইণ্ট অফ ভিউৰ পৰা বহুত ইম্পৰ্টেণ্ট হ'ব পাৰে বুলি আমি ভাবিছিলোঁ। তাৰ লগতে আমাৰ মান্থলি যিবোৰ মেগাজিন আছিল, তাৰ লগতে যিবোৰ আমাৰ কুৱেশ্যন আছিল, টেষ্ট চিৰিজৰ কুৱেশ্যন আছিল, সেই গোটেইবোৰ এটা ভাল পেটাৰ্ণত এটা চিষ্টেমেটিক ৱেত আমি দিবলৈ চেষ্টা কৰিছিলোঁ। এক্সাম পইণ্ট অফ ভিউৰ পৰা চাই মডেল কুৱেশ্যনবোৰ দিবলৈ চেষ্টা কৰিছিলোঁ। আৰু তাৰ যিখিনি আমাৰ কষ্ট, সেই কষ্টখিনিয়ে ফল আনিলে, ফল আনাৰ ফলত কি হ'ল, APSCৰ GS1 হৈ যাওক, SA হৈ যাওক, GS2, GS3, GS4, GS5, ঠিক আছে, এই গোটেইবোৰ পেপাৰৰ যদি আমি এভাৰেজ এটা পাৰ্চেণ্টেজ উলিয়াওঁ, দেন এপ্ৰক্স 80% কমন চাৰিওফালৰ পৰা পৰিছে চিভিল সাৰ্ভিস ৰিসিভাৰ্স পইণ্টছৰ পৰা। আৰু আমি ইয়াত উইথ এক্সাম্পল, উইথ প্ৰুফ, এভিডেন্সৰ সহায়ত তোমালোকক দেখুৱাবলৈ চেষ্টা কৰিম যে আমি কেনেকুৱা ধৰণে আগবাঢ়িছিলোঁ, আৰু সেই আমি আগবাঢ়িছিলোঁ, আগবঢ়া আমাৰ সেই নিজা যিটো প্ৰকল্প আছিল, সেই প্ৰকল্পৰ ফলত আমি আগবাঢ়োতে আমাক কিমান সহায় কৰিলে আমাৰ মডেল কুৱেশ্যনবোৰে, আমাৰ টেষ্ট চিৰিজৰ যিবোৰ কুৱেশ্যন আছিল, আমাৰ CNA, তাৰ লগতে okay. See, 80% question that doesn't mean कि 80% exactly আমাৰ পৰাই question আহিছে। এইটো তোমাক ধন 20% বুলিও কোনো কোচিং ইনষ্টিটিউটে এক্সেক্টলি ক'বই নোৱাৰে 20% আহিছে বুলি এক্সেক্ট। বাট কথা আছে ন যে ৰিলেটেডটো হ'ব পাৰে। আজি তুমি APSCৰ কাৰণে এপিয়াৰ কৰি আছা, তুমি যদি পঢ়া যে আসাম বাজেট 2024, তুমি যদি পঢ়া আসাম বাজেট, ঠিক আছে, অষ্টদায়ী মুকুতাৰ উন্নয়নী মেলা বা উন্নয়নী আঁচনি যি আছিল, য'ত 18টা আঁচনি আছে অসমৰ, ঠিক আছে। এতিয়া তুমি যদি সেই 18টা আঁচনিৰ বিষয়ে তুমি যদি মেইন টপিকটো যদি পঢ়া যে অষ্টদায়ী মুকুতাৰ উন্নয়নী মেলা বা আঁচনি, তাৰ ওপৰত ভিত্তি কৰি তলত যিবোৰ কুৱেশ্যন আহিছিল, নিযুত মইনা স্কিম হৈ যাওক বা ৰিভাৰ লিংকিং প্ৰজেক্ট উইথ ৱেটলেণ্ডছ, চ' সেইবোৰো পঢ়িব ন। তো অবভিয়াছলি সেইখিনি নিজৰ কাণ্ডজ্ঞানৰ কথা যে কি কৈ আছে, বুজি পালা। তুমি যদি আজি এজন APSC মেইনছ দিয়া ষ্টুডেণ্ট, তুমি অবভিয়াছলি তুমি প্ৰিপেয়াৰ কৰি আছা, তুমি গম পাবা যে বস্তুবোৰ ৰিলেট হয়। মেইনছ কি অবজেক্টিভ নহয় যে ইন হুইচ ইয়াৰ ইণ্ডিয়া গট ইণ্ডিপেণ্ডেঞ্চ, সেইটোৱে আহিব লাগিব, এনেকুৱা নহয়। মেইনছত লিখি আছে ন বস্তুবোৰ, ছাবজেক্টিভ ৱাইজ তুমি মিলাব লাগিব, এটা এটাৰ লগত লিংক কৰিব লাগিব, তো তাৰ ওপৰত ভিত্তি কৰি কোৱা হৈছে। চোৱা এতিয়া ফাইন, চোৱা এতিয়া নেক্সট যদি ক্লাছত চাওঁ আমি এছে পেপাৰৰ ওপৰত যদি আমি চাওঁ, এছে পেপাৰৰ ওপৰত যদি চাওঁ, টোটেল কুৱেশ্যন আহিছিল 8টা। টোটেল কুৱেশ্যন আহিছিল কিমানটা এছে পেপাৰত? এছে পেপাৰত টোটেল কুৱেশ্যন আহিছিল 8টা, ঠিক আছে। আৰু এই 8টা কুৱেশ্যন CSAPৰ ৰিচোৰ্চৰ ফালৰ পৰা 75% কমন পৰা দেখিবলৈ পোৱা গৈছে। CSAPৰ ৰিচোৰ্চৰ ফালৰ পৰা কিমান পাৰ্চেণ্টেজ? 75% কমন পৰা দেখিবলৈ পোৱা গৈছে, কাৰণ চিভিল সাৰ্ভিস ৰিসিভাৰ্স পইণ্টছৰ ৰিচোৰ্চৰ পৰা 6টা কুৱেশ্যন অলমোষ্ট কমন আহিছিল। টোটেল 8টা কুৱেশ্যন আমি গম পাওঁ যে 2টা ছেকশ্যনত বিভক্ত হয়, 4টা থাকে। GS1ত যদি চাওঁ আমি টোটেল কুৱেশ্যন 20টা আহিছিল, ইয়াত অলমোষ্ট 80%, 16টা কুৱেশ্যন আমাৰ ৰিচোৰ্চৰ পৰা আহিছিল। লাগিলে এইটো টেষ্ট চিৰিজ হৈ যাওক, লাগিলে তোমাৰ মান্থলি মেগাজিন হৈ যাওক, লাগিলে কাৰেণ্ট এফেয়াৰৰ CNA হৈ যাওক, ঠিক আছে। GS2ত যদি চাওঁ 20টা কুৱেশ্যনৰ অলমোষ্ট 85%, 70টা কুৱেশ্যন ডাইৰেক্টলি অৰ ইনডাইৰেক্টলি কমন পৰিছিল, অলমোষ্ট মেক্সিমাম ডাইৰেক্টলি কমন পৰিছিল। GS3ত যদি চাওঁ আমি তেনেকুৱাকৈ 20টাৰ 16টা, GS4ত যদি চাওঁ 19টাৰ 14টা, আৰু GS5ত যদি চাওঁ 14টা কুৱেশ্যন আমাৰ সমসাময়িকভাৱে সেই সময়ৰ লগত যদি আমি চাওঁ বস্তুটো মিল আছে বা আমি কমন পেলাবলৈ সক্ষম হৈছিলোঁ। ইয়াৰ পিছত যদি চাওঁ মেইনছ এছে পেপাৰত যদি চাওঁ আমি গোটেই কুৱেশ্যনবোৰ ইয়াত চাই লৈছোঁ এছে পেপাৰত। ইয়াৰ পিছত যদি আমি GS পেপাৰৰ কুৱেশ্যনবোৰ চাওঁ, দিছ ইজ দ্য কুৱেশ্যন অফ GS। তোমালোকে হয়তো বহুতেই কুৱেশ্যনবোৰ পাইছা, বাট ইয়াত কুৱেশ্যনবোৰ লৈ আহিবলৈ চেষ্টা কৰিছিলোঁ যাতে তোমালোকে কম্পেয়াৰ কৰিব পাৰিবা। ইয়াৰ পিছত যদি চাওঁ আমি This is GS1, then GS2 paper khon jodi sao ami, these are the paper of GS2, then GS3 paper sao jodi
GS3 পেপাৰ GS3 পেপাৰৰ এইবোৰ কুৱেশ্যন আহিছিল আৰু এইবাৰ তোমালোকে গম পোৱা যেহেতু মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈছিল ইংলিছৰ লগতে অসমীয়াটো আহিছিল তোমালোকে ইয়াৰ পৰাই গম পাবা বুজি পালা দেন যদি চাও আমি GS4 যিখনৰ মেইনছ ক্ৰেছ কোৰ্সত মই এছে পঢ়াইছিলো থিওৰি পাৰ্ট 2 ইয়াত তোমালোকৰ নিশ্চয় তোমালোকে যদি কোনোবা চিনাকি আছে ইয়াত ক্ৰেছ কোৰ্স কৰা বা তোমালোক মই মেছেজো দেখিবলৈ সক্ষম হম মেছেজো দেখিব পাৰিম যে গোটেইবোৰ ম্যাক্সিমাম বহুত বস্তু কাৰণ আমি গোটেইবোৰ বস্তু বহুত ধুনিয়াকে পঢ়িছিলো থিওৰি পাৰ্টত যদি আমি চাও এটিটিউডৰ ফালৰ পৰা এটিটিউডৰ বিভিন্ন ধৰণৰ টাইপ অফ এটিটিউড নিড ফাংচন আমি পঢ়িছিলো আমি ইগো ডিফেন্সিভ ফাংচন পঢ়িছিলো তাৰ পৰাও কোৱেশ্চন আহিছে ঠিক আছে ভ্যালু আৰু মোৰেল বা ভ্যালু ethics attitude relationship or question আহিছিল so GS4 ত বহুত বস্তুই কমন আহিছিল ইয়াত যদি চাও আমি this is the model of Goldman Daniel Goldman or গোটেইখিনি বস্তু আমি এটা এটাকে পঢ়িছিলো আৰু এক্স্যাক্টলি সেই বস্তুখিনি আহিছে সেলফ ৰেগুলেশন সেলফ অ্যাৱাৰনেস সেলফ মোটিভেশন মানে ইন্টারনাল মোটিভেশন এমপ্যাথি বা সোশ্যাল অ্যাৱাৰনেস ফাইন this is the question of ethics GS4 then GS5 ত যদি চাও these are the question from GS5 ঠিক আছে this is the new batch launched by civil service receivers points যাক আমি ব্ৰহ্মাস্ত্ৰ নাম দিছো ইয়াৰ মেইন বস্তুটো হৈছে মেইন পজিটিভ সাইডটো হৈছে ইয়াত মেইন পজিটিভ সাইডটো হৈছে যে তোমালোকে ইয়াত 1-to-1 mentorship পাবা 1-to-1 mentorship পোৱা যাবা আৰু 1-to-1 mentorship দিয়া প্ৰথম নৰ্থ ইষ্টত প্ৰথম কোচিং ইনষ্টিটিউট civil service receivers points যত আমি 1-to-1 mentorship পাম which is very important for your upliftment কিয় কাৰণ তোমালোকে 1-to-1 mentorship পাবা তেতিয়াহে তোমালোকে কি কৰিব পাৰিবা যিকোনো নিজৰ কোৱেশ্চন আহিলে তোমালোকে সুধিব পাৰিবা ঠিক আছে হেল্ল গুড ইভিনিং এভৰিওয়ান কি খবৰ অলপ আগতে লগ পাইছিলো এনে নহয় ওকে ফাইন দেন কমন কোৱেশ্চন যদি কমন কোৱেশ্চন চাও এতিয়া তোমালোকক কমন কোৱেশ্চন বহুতেই কৈ আছিলা কোৱেশ্চনৰ কথা এতিয়া চোৱা কমন কোৱেশ্চন কিহৰ ওপৰত ভিত্তি কৰি আমি এই বস্তুখিনি ক'ব পাৰিছো তোমালোকক কোৱেশ্চন APSC ৰ পৰা আহিছিল নেম দা মেজৰ আৰ্থকুইক প্ৰোন এৰিয়া অফ দা ওয়াৰ্ল্ড এণ্ড গিভ details of the circum-Pacific belt or kotha yat jodi ami questions out name the major earthquake prone areas of the give details of the circum-Pacific belt ঠিক আছে ইয়াত চোৱা Pacific ring of fire intense volcano আৰু seismic etu কৰ পৰা আছিল test series or পৰা day 4 civil service receivers points or mains test series day 4 26/5/2024 আপলোড কৰা গৈছিল তাত যদি তোমালোকে চোৱা এই কোৱেশ্চনটো পাবা তেনেকুৱাকে define biosphere and discuss the extent and importance of the biosphere in the arts environment ইয়াত যদি চোৱা civil service receivers points environment smart book page number 4 ত তোমালোকে এতিয়াও যদি চোৱা page number 4 ত ইয়াৰ বিষয়ে উল্লেখ পাবা ঠিক আছে যদি তাৰ পিছত চোৱা idea of the distribution and ecological characteristics of the tropical rainforest and explain the cause of its rapid degradation environment smart book page number 27 আৰু page number 94 ত তোমালোকে ইয়াৰ বিষয়ে উল্লেখ পাবা tropical rainforest region ঠিক আছে class notes or pora আহিছিল এইটো physical geography has a close relationship with ACS population distribution discuss some example such as relation does not hold যদি তুমি চোৱা physical geography যদি তোমালোকে example দিব পাৰিবা জাপানৰ হয় না নহয় আৰ্থকুইক আহি থাকে তোমাৰ কি বুলি কয় সুনামি আহি থাকে জাপানত তাৰ পিছতো টকিঅত যদি চোৱা তুমি বহুত পপুলেশন আছে হয় না নহয় হাইয়েস্ট ডেন্সিটি অফ পপুলেশন টকিঅত সো তেনেকুৱা ধৰণৰ এই গোটেইবোৰ বস্তু আমি ক্লাছ নোটছৰ পৰা পাইছিলো Then jodi saw ami critically evaluate the depiction of the partition horror in 1947 CSAP class notes avail kora goisile ekhini evaluate the depiction of the partition of horror yet to class note Bhovendranath Hoikiyar ঠিক আছে 1939 ত Bhovendranath Hoikiyar বিষয়ে আহিছিল exam আহিছিল না exact question এ আহিছিল Bhovendranath Hoikiyar বিষয়ে next jodi saw ami from APSC mains with a degree of global climate change or opor question আহিছিল economic growth with that of conservation nature ami conservation nature কি কৈছে ইয়াত গ্লোবাল ক্লাইমেট চেঞ্জ become reality is now time to replace এতিয়া আমি ইকোনমিক গ্ৰোথৰ জায়গাত কনজারভেশন অফ নেচাৰ লৈ আহিব লাগে তুমি এগ্ৰি কৰা নে নাই discuss India's role in global climate conservation how this balance its development needs to its commitment to climate change mitigation these are the question এতিয়া তোমালোকে কোনোবা এজনে যে কৈ আছিলা যে কেনেকুৱাকে কমন আহিব এনেকুৱাকে কমন আহিব বুজি পালা ওকে এইখানে এটা কমন না এনেকুৱাকে এটা এই কোৱেশ্চনটো যদি তুমি প্ৰেক্টিস কৰা মেইনছৰ আগে যদি তুমি এই কোৱেশ্চনটো প্ৰেক্টিস কৰা মই 100% গ্যাৰান্টি দি ক'ব পাৰো তিনিবাৰ মেইনছ লিখিবা পাস কৰি এই মই এইখিনি ক'ব পাৰো যে যদি এই কোৱেশ্চনটো প্ৰেক্টিস কৰা অবিয়াসলি তুমি এটো কৰিব পাৰিবা সো হেইটোৱেটো তো কমন হেইটোৱেটো তো তাৰ ভৰসা হয় না হেইটোৱে কি হয় ভৰসা
ওকে নেক্সট যদি চাওঁ আমি APSC মেইন GS 1 ৰ পেপাৰবোৰ মেডিয়েভেল হিষ্ট্ৰী আৰ্ট এণ্ড কালচাৰ স্মাৰ্ট বুকৰ পৰা আহিছিল এইবোৰ ভক্তি মুভমেণ্টৰ কথা ঠিক আছে ইয়াত ভক্তি মুভমেণ্টৰ কুৱেশ্যন আহিছিল ভক্তি সেন্ট ইন মেডিয়েভেল ইণ্ডিয়া এক্সাম্পলৰ সৈতে উল্লেখ কৰিব দিছে সেইবোৰ তোমালোকে ইয়াত পাবা জেনাৰেল ফিচাৰ্ছ পাই যাবা ভক্তি মুভমেণ্টৰ ফাইন ইয়াত যদি চোৱা তুমি মেজৰ ফেক্টৰছ কন্ট্ৰিবিউটিং টুৱাৰ্ডছ দ্য সিলেকশ্যন অফ লোকেশ্যন ফৰ এ মেনুফেকচাৰিং ইণ্ডাষ্ট্ৰী ইকনমিক্সৰ পৰা আহিছে আৰু এই ইকনমিক্সৰ মেনুফেকচাৰিং অফ ইণ্ডাষ্ট্ৰী থাকিবৰ কাৰণে কি কি ইম্পৰ্টেণ্ট ফেক্টৰ লাগে ইয়াৰ পৰা ইয়াত চোৱা ইমানবোৰ কুৱেশ্যন মেইন টেষ্ট সিৰিজত দিজ আৰ ৰিলেটেড উইথ দ্য মেনুফেকচাৰিং ইণ্ডাষ্ট্ৰীৰ লোকেশ্যনৰ ওপৰত ৰিলেট কৰে এই কুৱেশ্যনবোৰে ঠিক আছে চ' এনেকুৱা ধৰণে তোমালোকে ৰিলেট কৰিব পাৰিবা যে কেনেকুৱা কিমান শতাংশ বা কিমান এটা লেভেলত চিভিল সাৰ্ভিস ৰিভাৰ্ছ পইণ্টছে নিজে এজাম্পশ্যন কৰি কুৱেশ্যনবোৰ কমন পেলাবলৈ সক্ষম হৈছিল তাৰ লগত যদি চাওঁ আমি হোৱাট চেলেঞ্জ দ্য আৰ্বানাইজেশ্যন অফ দ্য নৰ্থ ইষ্ট ইণ্ডিয়া ডু ইউ থিংক ছেটেলাইট টাউনশ্বিপ কেন এড্ৰেছ দিছ চেলেঞ্জেছ সিভিল সাৰ্ভিস এন্ট্ৰেন্স এক্সামিনেশ্যনৰ পৰা আহিছিল তোমালোকে যদি সিভিল সাৰ্ভিসৰ এন্ট্ৰেন্স এক্সামিনেশ্যন যেহেতু সিভিল সাৰ্ভিসে বহুতো ষ্টুডেণ্টক ফ্ৰী অফ কষ্ট প্ৰভাইড কৰি আছে কোচিং চ' সেই ফ্ৰী অফ কষ্ট কোচিং প্ৰভাইড কৰিবৰ কাৰণে সিভিল সাৰ্ভিস ৰিভাৰ্ছ পইণ্টছে কি কৰে এন্ট্ৰেন্স এক্সামিনেশ্যন কণ্ডাক্ট কৰে আৰু তাৰ পৰাই এক্সাক্ট কুৱেশ্যন আহিছিল ছেটেলাইট চিটিজ মিছন ইন এড্ৰেছিং আৰ্বান চেলেঞ্জেছ হয়নে নহয় দেন যদি চাওঁ আমি নৰ্থ ইষ্ট ইজ ৱেল ইকুইপ টু ডিল উইথ দ্য কনচিকুৱেঞ্চেছ অফ দ্য মেগা আৰ্থকুইক ৰেফাৰেঞ্চ টু আছামৰ লগত আৰ্থকুইকৰ ৰিলেশ্যন সুধিছে How was the Assam earthquake zone influence infrastructure development and disaster management strategies in the states? ঠিক আছে মেইন টেষ্ট সিৰিজৰ পৰা আহিছিল দেন যদি চাওঁ GS 1ত টু ব্ৰড কেটেগৰিজ অফ socio-religious movements ঠিক আছে socio-religious movements কথা কৈছে ব্ৰড কেটেগৰিজ দিস ইজ ফ্ৰম স্মাৰ্ট বুক পেজ নম্বৰ 43 44ত পেজ নম্বৰ 43 44ত সিভিল সাৰ্ভিসেছ ৰিভাৰ্ছ পইণ্টৰ তোমালোকে পাই যাবা এই কুৱেশ্যনটোৰ লগত ৰিলেটেড এনসাৰ ঠিক আছে দেন যদি চাওঁ আমি APSC ইয়াত যদি চাওঁ অলদো ইণ্ডিয়াজ এচিভ সাবষ্টেন্সিয়েল ইকনমিক গ্ৰোথ তেতিয়াহ'লে কি কয় ইট ইজ দ্য বিগেষ্ট চেলেঞ্জ টুডে টু ব্ৰিজ দ্য উইডনিং অফ দ্য গেপ বিটুইন দ্য ৰিচ এণ্ড দ্য প'ৰ এক্সক্লুচিভ গ্ৰোথৰ ওপৰত কুৱেশ্যন আহিছিল আৰু এই এক্সক্লুচিভ গ্ৰোথৰ কথা আমাৰ মান্থলি মেগাজিন জানুৱাৰী পেজ নম্বৰ 119ৰ উল্লেখ আছে এক্সক্লুচিভ গ্ৰোথ ইনকাম ইনইকুৱেলিটি এক্সক্লুচিভ গ্ৰোথ কিহৰ বিষয়ে উল্লেখ আছে এক্সক্লুচিভ গ্ৰোথৰ বিষয়ে উল্লেখ আছে হয় নহয় নেক্সট যদি চাওঁ আমি mean by feminization of poverty monthly magazine পৰা আহিছিল ক'ৰ পৰা আহিছিল monthly magazine পৰা তাৰ পিছত যদি চাওঁ ইণ্ডিয়ান ক্লাসিক্যাল মিউজিকৰ ওপৰত কুৱেশ্যন আহিছিল স্মাৰ্ট বুক পেজ নম্বৰ 51 ত ক্লাসিক্যাল মিউজিকৰ কথা উল্লেখ আছিল ঠিক আছে ক্লাসিক্যাল মিউজিকৰ কথা উল্লেখ আছিল তাৰ লগত তোমালোকে ৰিলেট কৰিব পাৰা সো দিস আৰ দ্য এক্সাম্পল দিস আৰ দ্য এভিডেন্স যৰ পৰা আমি ক'ব পাৰো যে আমি নিজৰ এজাম্পশ্যনত শুদ্ধ আছিলো আৰু সিভিল সাৰ্ভিস ৰিভাৰ্ছ পইণ্টছে নিজৰ 100% দি কিনে কি কৰিব পাৰিছে সফল হ'ব পাৰিছে Major policies of government of independence India relating to the JFN integration of the tribals and process of consolidation of India in a nation. Main test series পৰা আহিছিল তোমালোকে চাব পাৰা colonial rule affect the tribals in India and what was the tribal response to the colonial oppression. তাৰ লগতে পঞ্চায়ত extension to schedule areas act 1996 ensure the devolution of the powers to tribal areas in India. What are the challenges faced by the tribal communities in exercising their rights and responsibilities under this act? চাব পাৰা ইয়াৰ পৰা ঠিক আছে নেক্সট যদি চাওঁ আমি or religious and the historical importance of the Puranas in India. Ancient history smart bookor পৰা তুমি গম পাবা Puranas, Matsya Puran is the oldest Puran, next there are 18 Puran. তো গোটেইবোৰ বস্তু ইয়াত উল্লেখ আছে ফাইন এতিয়া যদি আমি চাওঁ মই তোমালোকক যদি এথিক্সৰ পৰ্চনখিনি দেখাওঁ এথিক্সত যদি আমি চাওঁ এথিক্সৰ পৰ্চনখিনি যদি আমি চাওঁ তেতিয়াহ'লে আমি গম পাম যে আমি কোনফালে বা কেনেকুৱাকৈ আমি আগবাঢ়িব পাৰিছোঁ এথিক্সত যদি আমি চাওঁ ঠিক আছে এথিক্সত যদি চাওঁ সেলফ এৱাৰনেছ এইটো মই ক্লাছতে পঢ়াইছিলোঁ বাট ইয়াত ৰিলেশ্যন বিটুইন ভেলুজ এণ্ড বিলিফছৰ কথা আছে ইয়াত স্মাৰ্ট বুকত উল্লেখ আছে গোটেইখিনি স্মাৰ্ট বুকৰ বাহিৰেও মই পাৰ্চনেলিও এই গোটেই বস্তুবোৰ এটা হিচাপত পঢ়াইছিলোঁ ঠিক আছে মই ক্লাছত যদি ক্ৰেছ কোৰ্চৰ মই এতিয়াও তোমালোকক মেছেজ দেখাব পাৰিম উল্লেখ আছে তাত চ' ক্লাছত মই গোটেইবোৰ বস্তু চিষ্টেমেটিক ৱাইজত বহুত সময় লৈছিলোঁ যদিও এটা টপিকৰ ওপৰত আমি ডিসকাস কৰিছিলোঁ ডেনিয়েল গোলমেনৰ এই থিওৰিটো ঠিক আছে দেন যদি আমি ইয়াত উল্লেখ আছে ইয়াৰ বিষয়ে ক'ত আছে বুলি বাট মই ক্লাছতে গোটেইবোৰ বস্তু চিষ্টেমেটিক ৱাইজত পঢ়াইছিলোঁ এক্সেক্টলি এই গোটেই বস্তুখিনি আহিছে অল্ড এজ হোম ইন মডাৰ্ণ ইণ্ডিয়ান ছ'চাইটি ছ'চিয়েল জাষ্টিছ স্মাৰ্ট বুকৰ পৰা আহিছে প্ৰব্লেমছ অফ এল্ডাৰলি পপুলেশ্যন ইন ইণ্ডিয়া CSAP ছ'চিয়েল জাষ্টিছৰ পৰা আহিছে স্মাৰ্ট বুকৰ পৰা এল্ডাৰলি পপুলেশ্যন চোৱা এক্সেক্ট বস্তু তুমি এইখিনি বস্তু উঠাব পাৰিবা তাৰপিছত যদি আমি চাওঁ কুৱেশ্যন ফ্ৰম APSC চোৱা scientific technological development ethical values should be neglected আজিকালি নেগলেক্ট হৈছে আজিৰ সময়ত টেকনিক্যাল আৰু সাইন্টিফিক ডেভেলপমেন্ট
কাৰণে আমাৰ এথিকেল ভেলুবোৰ কি কৰা হৈছে নেগলেক্ট কৰা হৈছে স্মাৰ্ট বুকৰ পৰা পোৱা যায় এইবোৰ দেন সোশিয়েল ইন্টেলিজেন্স উইথ ৰিলেশন টু দ্য ইমোশনাল ইন্টেলিজেন্স দিস ইজ taught by me in the ক্লাছত পঢ়াইছিলো এক্সাক্ট মই ক্লাছত ইয়াৰ বিষয়ে শিকাইছিলো মেইন টেষ্ট সিৰিজত ইয়াৰ বিষয়ে দিয়া গৈছিল মেইন টেষ্ট সিৰিজতো ইয়াৰ বিষয়ে দিয়া গৈছিল আৰু ইয়াৰ বিষয়ে মই কি কৰিছিলো ইয়াৰ বিষয়ে মই ক্লাছতো এক্সাক্টলি পঢ়াইছিলো ঠিক আছে বুজি পালা ওকে দেন যদি চাও আমি GS tour critically analyze the provision Public Examination Prevention and Fair Act Mains Test Series Assam Public Examination Prevention and Fair Bill Mains Test Series or equation to সোধা গৈছিল আৰু এক্সাক্ট কোৱেশ্চন টো ইয়াতে আ গৈছে বুজি পালা সো দিস এনেকুৱা ধৰণৰ যদি আমি চাও তেতিয়ালে আমি ক'ব পাৰিম যে সিভিল সার্ভিস রেসপন্সিবিলিটি সফল হৈছে most important things that you will ever wear in your attitude exact ক্লাছত মই শিকাইছিলো exact মই ক্লাছত শিকাইছিলো এই বস্তুটো এটিটিউডৰ কথা আমি বহুত দুনিয়াকে সময় লৈছিলো এটিটিউডৰ কথা এটাৰ পিছত এটা এটিটিউড আমি চাইছিলো ইয়াত কৈছে এটিটিউড ক্যান বি একুৱাৰ্ড অৰ চেঞ্জ আমি পঢ়িছিলো কমপ্লায়েন্সৰ কথা সোশ্যাল ইনফ্লুয়েন্সৰ কমপ্লায়েন্সৰ কথা পঢ়িছিলো আমি কনফৰ্মিটিৰ কথা পঢ়িছিলো কনফৰ্মিটি আমি পঢ়িছিলো অবিডিয়েন্সৰ কথা সো আমি এইবোৰত বহুত ধুনীয়াকৈ চাইছিলো যে এটিটিউড আমি চেঞ্জ কৰিব পাৰো নে নাই বুজি পালা ইয়াত বুক আৰু ক্লাছ টেষ্টৰ কথা কৈছে কাৰণ বুক আৰু ক্লাছ টেষ্টত তেওঁলোকে পাইছে বাট মই জানো যে মই ক্লাছত পঢ়াইছিলো এক্স্যাক্টলি ইয়াৰ ওপৰত ঠিক আছে punish effective and quantum of punishment discuss the above in the context of preventing corruption this suggest some innovative reforms that can brought in to make the governance more transparent and people centric so ইয়াৰ কথা কিহত উল্লেখ আছে ইয়াৰ কথা উল্লেখ আছিল আমাৰ মেইনছৰ নোটছত উল্লেখ আছিল ঠিক আছে য'ত ইয়াৰ কথা এফেক্টিভ কোৱান্টাম সোৱা punishment is more effective than quantum of physics punishment is more effective ইয়াৰ কথা উল্লেখ আছে কিহত আমাৰ নোটছত ফাইন deterrent or preventive theory of punishment deterrent theory of punishment utilitarian theory বুলি কৈছে ethicsত যদি আমি পঢ়া গম পাবা then যদি সব discuss the ethical issue of the circumstances when big industry house ইয়াত তোমাৰ কি হৰ need influenceৰ কথা আমি লিখিব পাৰো যেটো আমি need functioner কথা আমি লিখিব পাৰো need functioner কথা আমি লিখিব পাৰো এই need functioner কথা আমি ক্লাছতে পঢ়িছিলো ইয়াৰ লগতে স্মাৰ্ট বুকত উল্লেখ আছে 224 নম্বৰ পেজত আৰু ক্লাছ 9তো উল্লেখ আছে ফাইন okay yes essay paper কথা the Indian joint family discuss in ethics smart book and ethics class আৰু ethics smart bookত উল্লেখ আছে কিহৰ কথা ইন্ডিয়ান জয়েন্ট ফ্যামিলিৰ কথা আমি জয়েন্ট ফ্যামিলিৰ কথা পঢ়িছিলো এথিক্সত হয় না নহয় নিউক্লিয়াৰ ফ্যামিলি এন্ড জয়েন্ট ফ্যামিলি মত আছে না নাই মই নিজেই পঢ়াইছিলো তোমালোকক সো এথিক্সৰ স্মাৰ্ট বুকৰো তোমালোকে পঢ়িব পাবা ৰাইজ ইন দ্য ডিভোৰ্স কেস ইন আসাম দিস ইজ জিএস পেপাৰ 5 আমি নিউজ পেপাৰ এনালাইসিসত চাইছিলো ঠিক আছে ৰাইজিং ডিভোৰ্স ৰেটস ইন গুৱাহাটী ওয়াইন দ্য নিউজ আমি পঢ়িছিলো ডেইলি সিএনএৰ পৰা আমি এটো পাবলৈ সক্ষম হৈছিলো ঠিক আছে হাউ ডাজ দ্য গ্ৰান্টিং অফ জিওগ্ৰাফিকেল ইন্ডিকেশন টেক টু মাজুলী মার্কস ইয়াৰ কথা আমি উল্লেখ পাইছিলো কোট মেইনছ টেষ্ট সিৰিজত চোৱা এটো এটা মেইনছ টেষ্ট সিৰিজত কোৱেশ্চন আছিল এক্সামিন সোশিও ইকোনমিক এপ্লিকেশন অফ দ্য ৰিসেন্ট জিআই টেক্স ফৰ আসাম ইন্ডিজিনিয়াস কমিউনিটিজ হাউ ডাজ জিআই টেক প্ৰজেক্ট কন্ট্ৰিবিউটস টু দ্য প্ৰিজাৰ্ভিং কালচাৰেল হেৰিটেজ এণ্ড ট্ৰেডিশনেল নলেজ while fostering economic empowerment among local communities সো এনেকুৱা ধৰণৰ বস্তুবোৰ আমি পাইছিলো জোৰ পৰা আমি এক্স্যাক্টলি ক'ব পাৰো যে সিভিল সার্ভিস ৰেসপন্সিবিলিটি সফল হৈছে কষ্ট বহুত কৰা গৈছে ষ্টুডেন্টছৰ কাৰণে আৰু যাৰ পৰিণতি আজি সিভিল সার্ভিস ৰেসপন্সিবিলিটি ক'ব পাৰিছে যে আমি দিয়া জিমানবোৰ টেষ্ট সিরিজ নোটছৰ পৰা বা ক্লাছ নোটছৰ পৰা সিএনএৰ পৰা অলমোস্ট 75 to 80% কমন পেলাবলৈ সক্ষম হৈছো ঠিক আছে সো থ্যাংক ইউ সো মাচ এতিয়া মই নিশান সৰক মাতিছো যাতে তেও তোমালোকৰ লগত বাকি থকা ক্লাছটোৰ অংশখিনি ডিসকাস কৰিব পাৰে থ্যাংক ইউ সো মাচ এভৰিওয়ান ব্লগ কম তোমালোকক নেক্সট ক্লাছত তেতিয়ালে জয় অসম এতিয়া নিশান সৰ আহিব ঠিক আছে Hello everyone, কি খবৰ সবৰে বহুত দিনৰ পিছত আকৌ আমি লগ পাই আছো আশা কৰিছো সবৰে মেইনছ এক্সামিনেশনটো ভাল হৈছে
তো তোমালোকে মোক এবাৰ কমেণ্টছত কোৱা বিফৰ আই ষ্টাৰ্ট তোমালোকে মোক এবাৰ কমেণ্টছত কোৱা কেনেকুৱা হৈছে তোমালোকৰ চবৰে কি খবৰ প্ৰথম কেনেকুৱা হৈছে তোমালোকৰ এক্সাম Just give me 1 second, মই স্লাইডটো ওপৰলৈ লৈ আহিছোঁ অ'কে তোমালোকে এতিয়া কোৱা কি খবৰ তোমালোকৰ অ'কে তো বিফৰ আই বিগিন আজিৰ যোনটো মেইন এনালাইচিছৰ ভিডিঅ'টোৰ মেইন মটিভটো হয় মটিভটো বেচিকেলি হয় কি আমি এইবাৰ যোনবিলাক আমাৰ APSC মেইনছত কুৱেশ্যনবিলাক আহিছে তো আমাৰ মেইন মটিভটো হ'ল কি টু আণ্ডাৰষ্টেণ্ড কি কোনবিলাক পেটাৰ্ণছৰ পৰা কুৱেশ্যন সোধা গৈছে কি APSCয়ে কোনখিনি পেটাৰ্ণৰ পৰা কুৱেশ্যন বনাব ধৰিছে এতিয়া বেচিকেলি আমি কম্পেয়াৰ যদি কৰোঁ প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যনছৰ লগত যদি এইবাৰৰ আমি APSC মেইনছৰ কুৱেশ্যনখিনি কম্পেয়াৰ কৰোঁ আমি দেখা পাইছোঁ কি যোনবিলাক আগৰ পেটাৰ্ণছ আছিল এইবিলাক লাহে লাহে বদলি আছে APSC ইজ কনষ্টেণ্টলি শ্বিফটিং দেয়াৰ পেটাৰ্ণছ টুৱাৰ্ডছ আ মোৰ UPSC টাইপ অৰ UPSC ষ্টাইল অফ গিভিং কুৱেশ্যনছ ফৰ দ্য মেইনছ এক্সামিনেশ্যন অ'কে তো সেইকাৰণে আমি আজি বুজিব লাগিব কি এই যোনবিলাক কুৱেশ্যনবিলাক আহি আছে এইবিলাক কেনেকৈ চেঞ্জ হৈ আছে কোনবোৰ বস্তুৰ পৰা সিহঁতি কুৱেশ্যনবিলাক ওলাই আছে আমি যোনটো আজি ক্লেইম কৰি আছোঁ কি 80% কুৱেশ্যন আমাৰ কমন আহিছে এতিয়া সেইটো কমন কেনেকৈ হয় কি ডাইৰেক্ট কুৱেশ্যনটো কেতিয়াও কমন নাহে ন বিকজ এটা কুৱেশ্যন বেলেগ ধৰণে পেৰাফ্ৰেজ কৰি পেলাই বনাব পাৰি কিন্তু সেই কুৱেশ্যনটোৰ যোনটো কনচেপ্ট হয় সেই কনচেপ্টটো আমি টাচ কৰিছোঁ নে নাই সেই কনচেপ্টটো আমি পঢ়িছোঁ নে নাই দ্যাট ইজ ভেৰি ভেৰি ইম্পৰ্টেণ্ট হয়নে নহয় তো এইবাৰ যোনবিলাক APSC মেইনছৰ যিমানে এপিয়াৰ কৰিছা এতিয়ালৈকে APSC এক্সামিনেশ্যনটো তোমালোকে গম পাইছা কি বেছিভাগ কুৱেশ্যনছ হেভ কাম ফ্ৰম কাৰেণ্ট এফেয়াৰ্ছ হয়নে নহয় কাৰেণ্ট এফেয়াৰ্ছৰ পৰা বহুতখিনি এনালাইচিছৰ কুৱেশ্যন আমাৰ আহিছে এইবাৰ অ'কে তেন সেইকাৰণে আমি যোনটো ক্লেইম কৰি আছোঁ আজি ইয়াতে কি আমি বহুতখিনি কুৱেশ্যনছ কমন পেলাব পাৰা হৈছোঁ কিয় পাৰা হৈছোঁ বিকজ উই আৰ ৰিচেণ্টলি লাইক আপ টু ডেট উইথ দি কাৰেণ্ট এফেয়াৰ্ছ আমি কাৰেণ্ট এফেয়াৰ্ছৰ ওপৰত কুৱেশ্যনছ বনাইছোঁ এণ্ড সেইকাৰণে আমি দেখা পাইছোঁ কি কাৰেণ্ট এফেয়াৰ্ছৰ ওপৰত কুৱেশ্যনছ আহিছে হয়নে নহয় তো এতিয়া তোমালোকে যোনটো ইয়াতে যোনটো আমাৰ যোনটো এই যোনটো ক্লেইমটো তোমালোকে এটা চাব পাৰা এই ক্লেইমটো বেচিকেলি এই বস্তুটোৰ কাৰণে হৈছে বিকজ কাৰেণ্ট এফেয়াৰ্ছৰ পৰা বহুতখিনি কুৱেশ্যনছ আহিছে তোমালোকে চোৱা এছএৰ পৰা যোনখিনি কুৱেশ্যনছ আহিছে তোমালোকে অলৰেডি ধনচাৰে তোমালোকক দেখালে কি কেনেকৈ বেলেগ চ'ৰ্চেছৰ পৰা কুৱেশ্যনবিলাক আহিছে তো এতিয়া আমাৰ যোনবিলাক ফ'কাছ হ'ব পঢ়াৰ যোনটো ফ'কাছ হ'ব ডেট শুড নাও শ্বিফ্ট টুৱাৰ্ডছ কাৰেণ্ট এফেয়াৰ্ছ হয়নে নহয় এতিয়া আমি যদি এছএ চাওঁ মই তোমালোকক দুটামান এক্সাম্পল দিম ঠিক আছে কেনেকৈ কাৰেণ্ট এফেয়াৰ্ছৰ পৰা কুৱেশ্যনবিলাক আহিছে ফৰ এক্সাম্পল প্ৰথম যোনটো আমি চাওঁ এডিকশ্যন ইজ এ কম্পালচিভ disorder rather than a criminal act এটা এডিকশ্যনৰ কথাটো কিয় আছে নিউজত ঠিক আছে এডিকশ্যনৰ কথাটো কিয় আছে এতিয়া এডিকশ্যন বেলেগ ধৰণৰ কাৰণে নিউজত আছে ঠিক আছে ফাৰ্ষ্ট আমাৰ যোনটো হ'ল লিকাৰ এডিকশ্যন হয়নে নহয় লিকাৰ এডিকশ্যন ড্ৰাগ এডিকশ্যন এইটোৰ ওপৰত ৰিচেণ্টলি বহুতখিনি কাৰেণ্ট এফেয়াৰ্ছৰ বস্তু আছিলে নিউজত অ'কে তাৰ লগতে আমাৰ এটা ধৰণৰ এডিকশ্যন আছে ডেট ইজ ছ'চিয়েল মিডিয়া এডিকশ্যন হয়নে নহয় আজিকালি মানুহবিলাক ড'পামিন এডিক্ট হৈ গৈছে সিহঁতি অকল নিজৰ মোবাইলটো লৈ পেলাই বহি থাকে নে তোমালোকে কিমানে বহি থাকা সেইটো কোৱা মোক ঠিক আছে তো আজিকালি এইবিলাক বস্তু যোনবিলাক বাঢ়ি আছে এডিকশ্যনটো আমাৰ দুনিয়াত বাঢ়ি গৈ আছে বিকজ পিপল আৰ চেজিং ড'পামিন ৰিলিজ চিপ ড'পামিন ৰিলিজ এইবিলাক ইমান একো ডাঙৰ কথা নহয় হয়নে নহয় কিন্তু সেইটোৰ ওপৰত এটা কুৱেশ্যন আহিছে নেক্সট কুৱেশ্যন তোমালোকে যদি চোৱা অবেচিটি নিউ এজ ডিছঅৰ্ডাৰ ইয়াৰ ওপৰত ৰিচেণ্টলি বহুত কেইখন পেপাৰে আৰ্টিকলছ পাব্লিছ কৰিছে তোমালোকে যদি এডিটৰিয়েলছ পঢ়ি আছা তাতে এই বস্তুটো অবেচিটি আমাৰ যোনটো ফেট পাৰ্চেণ্টেজ বডি ফেট পাৰ্চেণ্টেজ গ্লাইকেমিক ইণ্ডেক্সটো কেনেকৈ বাঢ়ে কেনেকৈ কমে তাৰ ওপৰত বহুতখিনি ৰিচাৰ্চ নতুন কৰা গৈছে প্লাছ ইয়াৰ ওপৰত বহুতখিনি নিউজ পেপাৰ এডিটৰিয়েলছে লিখিছিলে অ'কে তাৰ লগত নেক্সট যদি তোমালোকে চোৱা ইণ্ডিয়ান জইণ্ট ফেমিলি এটা বহুত ডাঙৰ প্ৰব্লেম আমাৰ যোনবিলাক অল্ড এজ স্কিমৰ কাৰণে যোনবিলাক স্কিমছবিলাক আনি আছে দ্যাট ইজ মেইনলি ৰিগাৰ্ডেড টু দি ইণ্ডিয়ান জইণ্ট ফেমিলিজ বিকজ ইণ্ডিয়ান জইণ্ট ফেমিলিবিলাক আজিকালি দিনত কমি গৈ আছে বিকজ নিউক্লিয়াৰ ফেমিলিজ আৰ মোৰ প্ৰেভেলেণ্ট ইন দ্য ছ'চাইটি টুডে হয়নে নহয় তাৰ লগতে লিভ ইন ৰিলেশ্যনশ্বিপছ ৰাইটছ এণ্ড ৰেছপনচিবিলিটিজ এইটো আজিকালি বহুত নিউজত থাকে বহুত বেছি ট্ৰেণ্ডত থাকে লিভ ইন ৰিলেশ্যনশ্বিপছ কাপলবিলাক একেলগে থাকে উইদাউট মেৰিং তো এইটো বস্তু ৰিচেণ্টলি আমি হাইলাইট কৰিব পাৰোঁ বা কানেক্ট কৰিব পাৰোঁ উইথ দি UCC ইউনিফৰ্ম চিভিল কোড যোনটো উত্তৰাখণ্ডত ইমপ্লিমেণ্ট কৰা গৈছে এণ্ড তাতে এটা ৰুল অনা গৈছিল কি লিভ ইন কাপলছবিলাকেও ৰেজিষ্টাৰ কৰিব লাগিব এতিয়া গভৰ্ণমেণ্টৰ লগত তো এনেকৈ আমি ক'ব পাৰোঁ কি এই যোনবিলাক টপিকবিলাক আহি আছে আমি কনষ্টেণ্টলি চাব পাৰোঁ কি এই টপিকবিলাক ক'ৰ পৰা আহি আছে কাৰেণ্ট এফেয়াৰ্ছৰ পৰা আহি আছে ডেট ইজ ভেৰি ভেৰি ইম্পৰ্টেণ্ট ফৰ আছ হয়নে নহয় তো আমি কাৰেণ্ট এফেয়াৰ এনালাইচিছ কৰাটো বহুত বেছি ইম্পৰ্টেণ্ট হয় এতিয়া প্ৰথম দেন আই এম কামিং টু দ্য ক্লেইম আমি কিয় ক্লেইমটো কৰিছোঁ বেচিকেলি আমাৰ যোনটো এই ক্লেইম হয় অফ
দিছ কুৱেশ্যনছ কিমান কুৱেশ্যনছ আমাৰ কমন হৈছে বিকজ প্ৰথম কথা আমি যিমানখিনি ৰিচোৰ্চেছ পাব্লিছ কৰোঁ আমাৰ যিমান কাৰেণ্ট এফেয়াৰ্ছ এনালিচিছ হওক দেন আমাৰ টেষ্ট চিৰিজ হৈ যাওক বা আমাৰ যোনবিলাক আমাৰ ক্লাছৰ স্মাৰ্ট বুকছ হৈ যাওক বা আমাৰ যোনবিলাক ক্লাছৰ টপিকছ হৈ যাওক যোনবিলাক আমি ডিছকাছ কৰোঁ ক্লাছত বা ক্লাছত যোনবিলাক আমি নোটছ প্ৰভাইড কৰোঁ তাতে আমি এই টপিকছবিলাকৰ ওপৰত কথা পাতিছোঁ এণ্ড আমি যেতিয়া দেখা পাওঁ এতিয়া আমি আৰু দুটামান এক্সাম্পল আমি চাই ল'ম যেতিয়া আমি সেই এক্সাম্পলবিলাক চাম তেতিয়া আমি বুজি পাম কি এই টপিকবিলাকৰ ওপৰত যেতিয়া আমি কথা পাতোঁ সেইকাৰণে আমাৰ যোনখন এছে পেপাৰ আহিছে তাতে 8খন এছে আছে অল টোটেল 2খন লিখিব লাগে আমি বাট 8খনৰ ভিতৰত আমি 6খন কমন পেলাব কাৰণে 6টা টপিক আমি কমনলি ডিছকাছ কৰিছোঁ ক্লাছত তোমালোকে যদি যোনবিলাক আমাৰ ক্লাছ কৰিছে আমাৰ ৰিচোৰ্চেছ ইউজ কৰিছে মই সেইকাৰণে কওঁ কি APSC এক্সামিনেশ্যনত ৰিচোৰ্চেছ সদায় লিমিটেড থাকিব লাগে তোমালোকে আমাৰ ইউজ কৰা বেলেগৰ ইউজ কৰা ডাজন্ট মেটাৰ ৰিচোৰ্চেছ সদায় লিমিটেড থাকিব লাগে তো বেচিকেলি এই যোনটো এনালিচিছটো আনি আছোঁ ন এইটো তোমালোকৰ কাৰণে এইটো কাৰণে বেনিফিচিয়েল হয় কি তোমালোকে এতিয়া শিকা কি কেনেকৈ কুৱেশ্যনছবিলাক বদলি আছে তো তোমালোকে নিজৰ চ'ৰ্চেছখিনি নিজৰ ষ্ট্ৰেটেজিখিনি ইন লাইন ইন প্লেচ আনিব শিকি লোৱা এণ্ড দ্যাট ইজ ভেৰি ভেৰি ইম্পৰ্টেণ্ট ঠিক আছে তাৰপিছত তোমালোকে চোৱা GS পেপাৰ 1 20টা কুৱেশ্যন 16টা কমন আহিছে 16টা টপিকছ আমি ক্লাছত টাচ কৰিছোঁ এণ্ড সেইকেইটা কনচেপ্ট যদি তোমালোকে জানা ইউ কুড হেভ ৰাইট আনচাৰ্ছ হয় নহয় ইউ কুড হেভ ৰোট বিউটিফুল আনচাৰ্ছ তো তোমালোকে যে সেই টপিককেইটা জানা তোমালোকে আনচাৰ লিখিব পাৰা দেন GS 2 20টা কুৱেশ্যন 17টা কমন দ্যাট ইজ নট এ জোক মানে 20টা চবে ভাবিব কি আছে এইবিলাক আপোনালোকে এনেকৈ আছে এনেকুৱা নাই উই হেভ প্ৰুফ আমাৰ প্ৰুফ আছে কি এইবিলাক টপিক আমি টাচ কৰিছোঁ ক্লাছত ভেৰি ভেৰি ইম্পৰ্টেণ্ট আমি এইবিলাক অলৰেডি টাচ কৰিছোঁ ক্লাছত দেন তোমালোকে চাব পাৰা GS 3 20টা কুৱেশ্যন 16টা কুৱেশ্যন কমন আহিছে অকল 4টা টপিকে অলপ বেলেগ ইফালৰ পৰা আহিছে তো তোমালোকে ভাবা কি 16টা কুৱেশ্যন তোমালোকৰ টপিকছ একদম ক্লিয়াৰ আছিল যদি তোমালোকে ক্লাছখিনি বা নোটছখিনি আমাৰ সেইবিলাক তোমালোকে কপি কৰিছে দেন তোমালোকে চোৱা GS 4 19টা কুৱেশ্যন আছিলে অল টোটেল 14টা কুৱেশ্যন কমন আছিল তাৰ পৰা দেন 20টা কুৱেশ্যন আছিল অল টোটেল GS 5 আছাম পেপাৰ হয় তাৰ পৰা 14 কুৱেশ্যন কমন তো দিছ ইজ আ বিগ থিং বিগ এচিভমেণ্ট ফৰ আছ আমিও বহুত কষ্ট কৰিছোঁ তোমালোকৰ কাৰণে বা সেইকাৰণে মই তোমালোকক এইটো বস্তু কিয় ইম্পৰ্টেণ্ট হয় এইটো বস্তু এইটো কাৰণে ইম্পৰ্টেণ্ট হয় তোমালোকে নিজৰ চ'ৰ্চেছখিনি লিমিটেড ৰাখা ফাৰ্ষ্ট পইণ্ট তোমালোকে নিজৰ চ'ৰ্চেছখিনি লিমিটেড ৰাখা চ'ৰ্চেছখিনি লিমিটেড ৰাখি পেলাই তোমালোকে নিজৰ প্ৰিপেৰেশ্যনটো আৰম্ভ কৰা দেন ইউ নিড আ প্ৰপাৰ প্লেন অফ ষ্ট্ৰেটেজি এতিয়া তোমালোকে এইটো এনালিচিছ কৰিব লাগিব এইবাৰ পেপাৰত কি বেছিভাগ কুৱেশ্যনছ কিহৰ পৰা আহি আছে তো আমি অলৰেডি দেখা পাইছোঁ কি বেছিভাগ কুৱেশ্যনছ আমাৰ কাৰেণ্ট এফেয়াৰ্ছৰ পৰা আহি আছে দেন লেট আছ লুক এট চাম কুৱেশ্যনছ ফ্ৰম GS 1 ঠিক আছে নেম দ্য মেজৰ আৰ্থকুৱেক প্ৰ'ন এৰিয়াছ এইটো অলৰেডি তোমাক ধনচাৰে দেখালৈকে আমাৰ কুৱেশ্যনৰ পৰা ডাইৰেক্টলি আহিছে আমি পেচিফিক ৰিং অফ ফায়াৰৰ কথা ডাইৰেক্টলি সুধিছোঁ হয়নে নহয় তো এতিয়া এইটো কুৱেশ্যনে হওক এতিয়া ৰিচেণ্টলি তোমালোকে যদি টংগা ভলকেনৰ কথা জানা এইবিলাক ৰিচেণ্টলি ইৰাপ্ট কৰি আছে হাৱাই দ্য পেচিফিক ৰিং অফ ফায়াৰ ইজ ভেৰি মাছ এক্টিভ নাও দিছ হয়নে নহয় তাৰ বহুত কাৰণ আছে জিঅ'গ্ৰাফিকেল কাৰণ বহুত আছে তো এইবিলাক ৰিচেণ্টলি নিউজত আছে তো নিউজত থকা বস্তুবিলাকে ইয়াতে আহিছে দেন লেটছ টেক আছ আনাদাৰ কুৱেশ্যন কিবা এটা কুৱেশ্যন ৰেণ্ডম আমি কুৱেশ্যন পিক কৰিম ঠিক আছে হোৱাট আৰ দ্য চেলেঞ্জেছ অফ দি অৰ্গেনাইজেশ্যন ইন দ্য নৰ্থ ইষ্ট ডু ইউ থিংক দ্য আইডিয়া অফ ছেটেলাইট টাউনশ্বিপ কেন এড্ৰেছ দিছ চেলেঞ্জেছ লেটছ টেক দিছ কুৱেশ্যন ৰেণ্ডমলি উঠাইছোঁ মই কুৱেশ্যন ঠিক আছে এতিয়া আমাৰ তোমালোকে যদি জানা কি অসমখনত যদি তোমালোকে থাকা কি তোমালোকে দেখি আছা কি আমাৰ ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্ট বহুত ৰেপিড পেছত হৈ আছে হয়নে নহয় এতিয়া এইটো কিয় হৈ আছে কি কাৰণে হৈ আছে ইনফ্ৰাষ্ট্ৰাকচাৰে ডেভেলপ হৈ আছে আৰ্বেনাইজেশ্যনক আমাৰ আৰ্বেনাইজেশ্যন যে বাঢ়ি গৈ আছে তো তাৰ কি চেলেঞ্জেছ আমি ফেচ কৰিব লাগিব তো এইবিলাক চব কাৰেণ্ট এফেয়াৰ্ছ বেছড কুৱেশ্যন হয় এডিটৰিয়েলৰ পৰা উঠোৱা কুৱেশ্যন হয় এইবিলাক বস্তু চব এডিটৰিয়েলছবিলাকত নিউজ পেপাৰ এডিটৰিয়েলছবিলাকত সদায় থাকে বুজি পাই আছা তো এইবিলাক কুৱেশ্যন যোনবিলাক এই ডাইনামিক কুৱেশ্যনবিলাক হয় ন আমি সেনেকা ডাইনামিক কুৱেশ্যন বহুত বেলেগ বেলেগ ধৰণৰ ডাইনামিক কুৱেশ্যন আমি দেখা পাইছোঁ তাৰ লগতে লেটছ লুক এট চাম কুৱেশ্যনছ লাইক ডিছকাছ হাউ লাখপতি DD স্কিম এলায়েন্স উইথ দি ব্ৰডাৰ মিছন অফ পভাৰ্টি এলিভেশ্যন এণ্ড ছ'চিঅ' ইকনমিক এম্পাৱাৰমেণ্ট অফ উইমেন এতিয়া লাখপতি DD স্কিমটো যোনটো অলৰেডি ড্ৰোন পাইলটছ বনোৱাৰ কথা এগ্ৰিকালচাৰ উইমেনক এংগেজ কৰোৱাৰ কথা এইটো অলৰেডি নিউজত আছে এভৰি নিউজ মেজৰ নিউজ পেপাৰ হেজ কাভাৰ্ড ইট তো আমি বুজি পাইছোঁ কি আজিকালি বেছিভাগ কুৱেশ্যনছ চব কুৱেশ্যনছ বেচিকেলি কাৰেণ্ট এফেয়াৰ্ছৰ পাইছে আৰু লেটছ টেক pick up any random question ঠিক আছে do you think the facing of India Myanmar border is an effective step to check terrorist activities and drug trafficking justify your answer in the light of the center's decision to fence the porous India Myanmar border তো এইটো এটা কাৰেণ্ট এফেয়াৰ্ছ হৈ গ'ল এতিয়া ইণ্ডিয়া মায়ানমাৰৰ কথাটো কিয় নিউজত আছে কি মানে জানা কি মণিপুৰত আমাৰ যোনবিলাক কনফ্লিক্ট চলি আছে কি কাৰণে চলি আছে হয়নে নহয় বিকজ এই ইণ্ডিয়া ম্যানমাৰ অৰ্ডাৰটো ইজ এ হাব ফৰ টেৰৰিষ্ট এক্টিভিটিজ মানে কি হয় ইনফিল্ট্ৰেশ্যন হয় বেলেগ বেলেগ ধৰণৰ টেৰৰিষ্টৰ বেলেগ বেলেগ ধৰণৰ ইনচাৰ্জেণ্ট গ্ৰুপৰ বেলেগ বেলেগ ধৰণৰ ড্ৰাগ ডিলছৰ তো এইটো ইছ্যুৰ কাৰণে আমাৰ মণিপুৰৰ ইছ্যুটো এতিয়াও ভালকৈ ডাইডাউন হ'ব পৰা নাই কিমানে ৰিলেশ্যনটো বুজি পাইছা তো এইবিলাক আমি চব ক্লাছত কেতিয়াবা ডিছকাছ কৰোঁ হয়নে নহয় তো এইবিলাক টপিকছ আমাৰ অলৰেডি ডিছকাছ হয় তো সেনেকৈ আমি কনচেপ্টছবিলাক জানিব পাৰোঁ এণ্ড কনচেপ্টবিলাক জানিলে আমি এই কুৱেশ্যনবিলাক এটেম্প কৰাৰ কাৰণে আমাৰ অলপ ইজি হৈছে তো তোমালোকে এতিয়া এইটো বুজিব লাগে থুলমূলকৈ যদি মই কওঁ বেছি টাইম তোমালোকক নাখাওঁ দমচাৰৰ অলৰেডি তোমালোকক দেখাইছে বেছিভাগ বস্তু কি আমি যদি মই থুলমূলকৈ যদি তোমালোকক এতিয়া কথাবিলাক কওঁ বেচিকেলি বস্তুটো এইটোৱে হয় কি এইবাৰ মেইনছৰ পৰা তোমালোকে কি শিকিলা কি তোমালোকে এইটোৱে শিকিলা কি নেক্সট টাইম তোমালোকে যেতিয়া প্ৰিপেৰেশ্যনত বহা কোনবিলাক কুৱেশ্যনছ তোমালোকৰ আহিব পাৰে মষ্ট প্ৰবেবলি ইউ উইল গেট কাৰেণ্ট এফেয়াৰ্ছ কুৱেশ্যনছ বুজি পাই আছা মষ্ট প্ৰবেবলি তোমালোকে কাৰেণ্ট এফেয়াৰ্ছত যি বস্তু আছে তাৰ পৰাই কুৱেশ্যনছ দেখা পাবা বুজি আছা তো তোমালোকে নিজৰ কাৰেণ্ট এফেয়াৰ্ছ বা ডাইনামিক এক্সপেক্ট অফ দ্য চিলেবাছ কিমানে ইয়াতে জানা মোক কমেণ্টছত কোৱা
মোক তোমালোকে কমেণ্টছত কোৱা কি কিমানে ডাইনামিক এছপেক্টছ অফ দ্য চিলেবাছটো জানা, বুজি পোৱা কি কোনবিলাক ছাবজেক্ট আমি ডাইনামিকেলি কভাৰ কৰিব লাগিব, যোনবিলাক ছাবজেক্ট ওপৰত কাৰেণ্ট এফেয়াৰ্ছ চবতছে বেছি সোধে, কিমানে জানা মোক কোৱা তোমালোকে চিলেবাছত, হয়নে নহয়, কিমানে চিলেবাছটো সেনেকৈ ভগাই পেলাই পঢ়া। দিছ ইজ ভেৰি ভেৰি ইম্পৰ্টেণ্ট কি আমি বস্তুবিলাক ভগাই পঢ়োঁ, হয়নে নহয়, কাৰণ আমি যেতিয়া চিলেবাছটো ভগাওঁ ন, কোনটো ছাবজেক্ট ষ্টেটিক হয়, কোনটো ছাবজেক্টৰ আমি কনচেপচুৱেল আণ্ডাৰষ্টেণ্ডিং ল'ব লাগে, এণ্ড কোনটো ছাবজেক্টৰ আমি ডাইনামিক আণ্ডাৰষ্টেণ্ডিং ল'ব লাগে, দেট ইজ ভেৰি ইম্পৰ্টেণ্ট। তোমালোকৰ কাৰণে বেচিকেলি ইম্পৰ্টেণ্ট হ'ল ষ্ট্ৰেটেজি, হয়নে নহয়। মই সদায় কওঁ কি ষ্ট্ৰেটেজি ইজ দ্য কি। এই এক্সামটো আমাৰ পৰা কি বিচাৰি আছে, কি চাব বিচাৰি আছে, এই এক্সামটো আমাক কেনেকুৱা বস্তু সুধিব বিচাৰি আছে, সেই বস্তুটো তোমালোকে শিকিব লাগিব। দিছ ইজ দ্য মেইন, আমাৰ যোনটো মেইন কাৰণ হয়, যোনটো কাৰণে আমি আজিৰ ভিডিঅ'টো কৰি আছোঁ ইয়াতে। মেইন কাৰণটোৱে এইটো হয় কি আমি ইয়াতে আজি ডিছকাছ কৰিব পাৰোঁ কি তোমালোকে নিজৰ এতিয়া যাৰ মেইনছ হৈ গ'ল, তোমালোকে এটা বাদ দিয়া, ঠিক আছে। এতিয়া বহুতে ইণ্টাৰভিউ প্ৰিপাৰেশ্যন লাগি যাব, সুধিব কি ছাৰ ইণ্টাৰভিউ প্ৰিপাৰেশ্যন কৰিম নে নকৰিম যদি মেইনছ দিছে। মই কৈছোঁ কি চোৱা, ইণ্টাৰভিউ যোনটো আমাৰ বস্তু হয় ন, আমাৰ যোনটো এতিয়া তোমালোকে সুধিবা মোক কিছুমান ইণ্টাৰভিউ গাইডেঞ্চ কেনেকৈ কৰিম। ইণ্টাৰভিউ বস্তুটো হ'ল পাৰ্চনেলিটিৰ ওপৰত ডেভেলপমেণ্ট। এতিয়া মই তোমালোকক ডাইৰেক্ট কিছুমান কথা ক'ম, মই সঁচা কথা কৈ আছোঁ, ইয়াতে একো তোমালোকক নকওঁ, মই ভুল আশা নিদিওঁ তোমালোকক। ডাইৰেক্ট কথা, ইণ্টাৰভিউ ইজ আ টেষ্ট অফ ইয়ৰ পাৰ্চনেলিটি, যোনটো তোমালোকে 1 মাহত 2 মাহত 3 মাহত ডেভেলপ কৰিব নোৱাৰা। তোমালোকে ফেক কৰিব পাৰিবা, অবভিয়াছলি ইউ কেন ফেক ইট, বাট সিহঁতে 1 ছেকেণ্ডত ধৰি ল'ব, বুজি পাই আছা। তো নাও ইজ ইয়ৰ টাইম টু প্ৰিপেয়াৰ ইয়ৰ চেল্ফ ফ্ৰম দ্য গ্ৰাউণ্ড। তোমালোকে এতিয়া আকৌ পঢ়া আৰম্ভ কৰা। মইতো কোৱা নাই কি এতিয়া আজিয়ে বহি যোৱা, নালাগে বহিব, বাট ইউ নিড টু হেভ আ প্ৰপাৰ ষ্ট্ৰেটেজি। তোমালোকে লাইফততো সদায় শিকিয়ে থাকিব লাগিব ন। অলপমান তোমালোকে ডে অফ লোৱা, অলপমান চিল কৰা, ৰিলেক্স কৰা, দেন তোমালোকে আকৌ এটা পঢ়াত বহা। যাৰ এবাৰ হোৱা নাই, যাৰ এবাৰ নহ'লে, প্ৰিলিমছ নহ'লে বা মেইনছ নহ'লে, তোমালোকেতো পঢ়ি আছা ন, তো তোমালোকে এবাৰ মেইনছৰ পৰা কি শিকিলা, তোমালোকে ঘৰত বহা, এই পেপাৰখন লিখিব ট্ৰাই কৰা, বুজি পাই আছা। এই পেপাৰখন লিখিব ট্ৰাই কৰা, কেনেকৈ পঢ়িব লাগে তোমালোকে সেই বস্তুটো এনালাইজ কৰা। তোমালোকৰ কাৰণে এটা বেনিফিট এইটো হয় কি নাও ইফ ইউ ষ্টাৰ্ট, ইউ আৰ ষ্টাৰ্টিং এট আ পইণ্ট ৱেৰ ইউ ন' কি কুৱেশ্যনছবিলাক আজিকালি কেনেকুৱা ধৰণে ফ্ৰেম কৰে। তো আমি এতিয়া যদি 10 বছৰ পুৰণা গৈ পেলাই PYQ চাই থাকোঁ, দেট ইজ নট ৰেলেভেণ্ট ফৰ আছ এনিম'ৰ। বিকজ আজিকালি পেটাৰ্ণবিলাক বদলি আছে, বুজি আছা। তো এতিয়া বহুতে কি কৰে, PYQ চাবৰ কাৰণে সিহঁতে এইটোৱে নাজানে কি PYQ কিমান বছৰৰ চাব লাগে, কিমান আগৰ বছৰৰ আমি PYQ চাব লাগে সেইটো নাজানে। যদি এতিয়া মই 15 বছৰ আগৰ গৈ পেলাই APSC PYQ চাই থাকোঁ, মই কি বুজি পাম কি সেইখিনি পেটাৰ্ণটো এতিয়া ফ'ল' হয় নে নহয়, মই কেনেকৈ জানিম সেইটো বস্তু। সেইটো মই এনেকৈ গম পাম যেতিয়া মই লাষ্ট 2-3 বছৰ বা হাৰ্ডলি 5 বছৰটো নালাগে, বেছিয়ে কৈছোঁ, 3 বছৰ, লাষ্ট 3 বছৰত তুমি PYQ চোৱা। তাৰপৰা তোমালোকে এনালাইজ কৰিব ট্ৰাই কৰা কুৱেশ্যনবিলাক বেছিভাগ কোনবিলাক এছপেক্টৰ পৰা সুধি আছে। আগৰবাৰো আমি দেখিছোঁ, যোৱাবাৰো বেছিভাগ কুৱেশ্যন কাৰেণ্ট এফেয়াৰ্ছৰ পৰা আহিছে, এইবাৰো আমি দেখিছোঁ কি বেছিভাগ কুৱেশ্যন কাৰেণ্ট এফেয়াৰ্ছৰ পৰা আহিছে। তো আমি এইটো বস্তু বুজি পাওঁ কি আজিকালি APSC ফ'কাছ কৰে অন কাৰেণ্ট এফেয়াৰ্ছ। দে ৱান্ট ইউ টু ন' হোৱাট ইজ হেপেনিং এৰাউণ্ড ইউ, তো ইউ শুড বি ভেৰি ভেৰি আৱেৰ অফ দেট, বুজি পাই আছা। তাৰ লগতে এতিয়া তোমালোকে এইটো কেনেকৈ প্ৰিপাৰেশ্যন কৰিবা, তোমালোকে এতিয়া এটা চ'ৰ্চ ফ'ল' কৰা। ছেকেণ্ড পাৰ্ট, তোমালোকে এটা চ'ৰ্চ ফ'ল' কৰা, চিলেক্ট ইয়ৰ চ'ৰ্চেছ, ঠিক আছে। নেক্সট ভেৰি ইম্পৰ্টেণ্ট ষ্টেপ ইজ চিলেক্টিং ইয়ৰ চ'ৰ্চেছ। তোমালোকে নিজৰ চ'ৰ্চেছখিনি এটা জেগাত কনচলিডেট কৰিব লাগিব। এতিয়া চ'ৰ্চেছখিনি কনচলিডেট তোমালোকে কেনেকৈ কৰিবা, প্ৰথম কথা তোমালোকে তোমালোকৰ ষ্টেটিক চ'ৰ্চৰ এটা বস্তু লাগিব, চিলেবাছ লাগিব। কি তোমালোকে ষ্টেটিক পাৰ্ট অফ দ্য চিলেবাছ কেনেকৈ পঢ়িবা, কিমানে জানা, প্ৰথম মোক নক'লা তোমালোকে অলৰেডি মোক নক'লা, তোমালোকে অলপ কমেণ্টছত কোৱা। মই কথা পাতিব আহিছোঁ তোমালোকৰ লগত, মই লেকচাৰ দিব থৰি নাই আহিছোঁ ইয়াতে, হয়নে নহয়। তো কথাটো এইটো হয় কি ষ্টেটিক পাৰ্ট অফ দ্য চিলেবাছ তোমালোকে ক'ৰ পৰা কভাৰ কৰিবা, ঠিক আছে। তো আমি CSAP স্মাৰ্ট বুকছ আছে, তোমালোকে অলৰেডি দেখিছা কি আমাৰ স্মাৰ্ট বুকছ বা আমাৰ ৰিচোৰ্চেছ ফ'ল' কৰিলে কিমানখিনি আমি কমন পেলাবৰ কাৰণে সক্ষম হৈছোঁ। এণ্ড এইবিলাক আমাৰ ক্লেইমছ হয় উইচ আৰ ভেলিডেটেড বাই প্ৰুফ। তোমালোকে যদি চোৱা, তোমালোকক মই কিমান প্ৰুফ দেখাব পাৰোঁ। এভৰি কুৱেশ্যন দেট হেজ কাম, এভৰি টপিক দেট হেজ কাম, এভৰিথিং ইজ হিয়াৰ। চব মই তোমালোকক আগত কৰিছোঁ, আমি হাৱাতে ক্লেইম কৰি থকা নাই ইয়াতে। আমাৰ স্মাৰ্ট বুকছ হওক, আমাৰ টেষ্ট চিৰিজ হওক, আমাৰ CNA এনালাইচিছ হওক, চবৰ পৰা কমন আশাত আমাৰ সক্ষম হৈছে। তোমালোকে ইয়াতে চাব পাৰা কিমানখিনি মই তোমালোকক দেখাম ইয়াতে, চবৰ মই তোমালোকক ইয়াতে এক্সাম্পল দিব পাৰোঁ। তোমালোকে নিজে চাই লওঁ, এটা এটাকৈ দেখাই থাকিবতো টাইম নাই, হয়নে নহয়। তোমালোকক ব'ৰ হৈ যাব, ময়ো ব'ৰ হৈ যাম, বাট তোমালোকক দেখাবৰ কাৰণে ইয়াতে আমি জইন কৰিছোঁ। এটা কুৱেশ্যন তোমালোকে চাব পাৰা কি চব আমাৰ এনালাইচিছ পাইছে। তো তোমালোকে ইউ শুড বি ভেৰি গুড ইন চিলেক্টিং ইয়ৰ চ'ৰ্চেছ। ওৱান্স ইউ চিলেক্ট ইয়ৰ চ'ৰ্চেছ, দেন ইউ চিলেক্ট ইয়ৰ কাৰেণ্ট এফেয়াৰ্ছ চ'ৰ্চ। তোমালোকৰ ষ্টেটিক চ'ৰ্চ বেলেগ হ'ব, ডাইনামিক চ'ৰ্চ বেলেগ হ'ব। তোমালোকে এতিয়া কাৰেণ্ট এফেয়াৰ্ছ কেনেকৈ ফ'ল' কৰিবা, হয়নে নহয়। তোমালোকে কাৰেণ্ট এফেয়াৰ্ছ কেনেকৈ ফ'ল' কৰিবা, তোমালোকে বাকী বস্তুবিলাক কেনেকৈ ফ'ল' কৰিবা, তো তোমালোকৰ এটা প্ৰপাৰ প্লেন বনাব লাগিব। দেন তোমালোকে কি কৰিবা, তাৰপিছত তোমালোকে PYQ চাবা। অলৰেডি ক'লোঁ মই তোমালোকক PYQ কেনেকৈ ইম্পৰ্টেণ্ট হয়। দেন তোমালোকে কি কৰিবা, এটা কমপ্লিট চব বস্তু লৈ বহি এটা কমপ্লিট ষ্ট্ৰেটেজি এটা বনাবা কি কেনেকৈ এতিয়া আমি এই গোটেইখিনি বস্তু কম্বাইন কৰি পঢ়িম। ছাপ'জ মই এটা এক্সাম্পল দি আছোঁ তোমালোকক ষ্ট্ৰেটেজি মেকিং কি হয়, ঠিক আছে। আমি এতিয়া অগষ্টত আছোঁ, হয় নহয়, কোনোবা কিবা কমেণ্ট দিছা নেকি পটকৈ মই চাই লওঁ। এক্সাম ভাল হৈছে কিন্তু নিজৰ স্মাৰ্টনেছ অলপ দুৰ্বল আছোঁ, কথা কোৱাৰ বেয়া, একো নহয়, কথা সেইটোত একো প্ৰব্লেম নাই, সেইবিলাক ঠিক কৰিব পাৰি, ঠিক আছে। কিন্তু তোমালোকৰ যোনটো পাৰ্চনেলিটি হয়, কথা কোৱাৰ ৱে বদলি যায় মানুহৰ,
হয়নে নহয় কথা তোমাৰ যোনটো কথা কোৱা ৱে হয় সেইটো বদলি যায় কিন্তু তোমাৰ যোনটো পাৰ্চনেলিটি হয় ন সেইটো তুমি বদলাব নোৱাৰা মই আজি যেনেকৈ কথা কৈ আছোঁ তোমালোকৰ আগত মই এইটো বদলাই দিব পাৰোঁ ফেক কৰি পেলাই হয়নে নহয় কিন্তু মোৰ যোনটো পাৰ্চনেলিটি হয় যোনটো ভিতৰত যোনটো আছে সেইটো বস্তু মই চেঞ্জ কৰিব নোৱাৰোঁ তোমাৰ এতিয়া মই যদি এনেকুৱা এটা ক্ৰিটিকেল চিটুৱেশ্যন এটাত পৰি যাওঁ ন প্ৰেছাৰ চিটুৱেশ্যন এটাত পৰি যাওঁ মোৰ আচল পাৰ্চনেলিটি সেইটোৱে কাম আহিব মই যোনটো ফেক কৰি আছোঁ ন সেইটো এক ছেকেণ্ড গায়ব হৈ যাব এণ্ড বিলিভ মি যোনবিলাক মানুহ তাতে বহি আছে ইণ্টাৰভিউ বৰ্ডত সিহঁতি বহুত বেছি স্মাৰ্ট হয় বহুত বেছি এক্সপিৰিয়েঞ্চড হয় তো সিহঁতি এক ছেকেণ্ডত ধৰি ল'ব কি তোমালোকে ফেক কৰি আছা নে তোমালোকে আচলকৈ সেনেকুৱা কনফিডেণ্ট সেই পাৰ্চনেলিটিটো লৈ দেন অফিচাৰ লাইক কোৱালিটি বুলি যোনটো আমি কওঁ OQL বুলি যোনটো কওঁ সেই অফিচাৰ লাইক কোৱালিটি তোমালোকৰ আছেনে নাই তো এইটো কেনেকৈ থাকিব জেগাত তোমালোক স্মাৰ্ট হ'ব উইথ প্ৰিপেৰেশ্যন এনেকুৱা কেতিয়াও হ'ব নালাগে কি এইবিলাক এক্সাম দি পেলাই তোমালোকৰ এনেকুৱা কেতিয়াও হ'ব নালাগে কি আমি এনেই চুচৰি বাগৰি এক্সামটো পাছ কৰি আহিছোঁ তোমালোক হ'ব লাগে ইউ শুড বি ভেৰি কনফিডেণ্ট ইন ইউৰ আনচাৰ্ছ ইউ শুড বি কনফিডেণ্ট ইন এভৰি ষ্টেপ প্ৰিলিমছ হওক মেইনছ হওক ইণ্টাৰভিউ হওক ইউ কনফিডেন্স ইজ দ্য কি কনফিডেণ্ট কেতিয়া হ'বা জেগাত তোমালোকৰ প্ৰিপেৰেশ্যন ভাল হ'ব হয়নে নহয় যদি তোমালোকৰ প্ৰিপেৰেশ্যনটোৱে উইক হয় তোমালোকে জাষ্ট পাছ কৰিবৰ কাৰণে পঢ়ি আছা তে আই ডোণ্ট থিংক চ' তোমালোকৰ কনফিডেন্সটো ভিতৰৰ পৰা আহিব তো মই আজি এই ভিডিঅ'টো অনা মেইন কাৰণটো এইটো হয় কি ইউ গাইজ আণ্ডাৰষ্টেণ্ড কি নাও ইউ শুড শ্বিফ্ট ইউৰ ফ'কাছ টু হোৱাট কাৰেণ্ট এফেয়াৰ্ছ ইজ দ্য কি বিকজ বেছিভাগ কুৱেশ্যনছ তাৰ পৰা আহে আমি প্ৰুভ কৰি দেখাইছোঁ তোমালোকক কি কেনেকৈ যদি তোমালোকে কাৰেণ্ট এফেয়াৰ্ছ ফ'ল' কৰা অলপমান স্ক্ৰুটিনি কৰা অলপমান নিজে পঢ়ি পেলাই ট্ৰাই কৰা কি কেনেকৈ বস্তুবিলাক আহে কেনেকৈ আমি প্ৰেডিক্ট কৰিব পাৰোঁ বস্তু আমি 80% প্ৰেডিক্ট কৰিবৰ কাৰণে ছাকচেছফুল হৈ গৈছোঁ আজি বিকজ বেছিভাগ কনচেপ্ট 80% কনচেপ্ট দেট ইজ নট এ জোক আই অলছ' নো কি 80% নাম্বাৰটো শুনাৰ লগে এনেকুৱা লাগে কি আমি কোনোবাই মিছা কথা কৈ আছে হয়নে নহয় বাট উইথ প্ৰুফ তোমালোকে চাই লোৱা কিমান প্ৰুফ আছে GS পেপাৰ 3তে কিমান প্ৰুফ আছে GS পেপাৰ 2 GS পেপাৰ 4 তোমালোকে চাই গৈ থাকা কিমান প্ৰুফ আছে এইবিলাক চোৱা শেষে নহয় মই স্ক্ৰল কৰি গৈ আছোঁ শেষে নহয় এইবিলাক চব আমাৰ মেটেৰিয়েলছৰ পৰা আহিছে আমাৰ ৰিচোৰ্চৰ পৰা আহিছে টেষ্ট চিৰিজৰ পৰা আহিছে তো জাষ্ট থিংক অফ দ্য পচিবিলিটিজ কি তোমালোকে যদি অলপ এক্সামটোত সোমাই পেলাই যদি তোমালোকে প্ৰিপেৰেশ্যন কৰা তোমালোকে কিমানটো লেভেলত প্ৰিপেৰেশ্যন কৰিব পাৰিবা মৃগাংক গুড ইভিনিং আৰু কাৰোবাৰ কিবা কুৱেশ্যন আছে মোক চেটত দিয়া ঠিক আছে মই এটা কুৱেশ্যনছ ল'ম তোমালোকৰ বেছি মই বস্তুটো নাটানো তো বেচিকেলি বস্তুটো এইটোৱে হয় কি আমি এটা বেটচ লঞ্চ কৰি আছোঁ দেট ইজ নাও ফৰ দ্য যাৰ আগৰবাৰ নহ'ল বা যোনে নেক্সট টাইম এটেম্প দিবৰ কাৰণে ভাবি আছে তো আমি তোমালোকৰ কাৰণে লঞ্চ কৰি আছোঁ দ্য ব্ৰহ্মাস্ত্ৰ বেটচ এই ব্ৰহ্মাস্ত্ৰ বেটচটোৰ স্পেচিয়েলিটি এটা আছে কি ফৰ দ্য ফাৰ্ষ্ট টাইম বহুত ডাঙৰ এনাউন্সমেণ্ট হয় এইটো এটা ফাৰ্ষ্ট টাইম ইন নৰ্থ ইষ্ট উই আৰ ব্ৰিঙিং আ পাৰ্চনেলাইজড মেণ্টৰশ্বিপ ছেশ্যন টু ইউ গাইজ কি এজন এক্সপাৰ্ট নিজৰ ফিল্ডত সেই ফিল্ডটোত যোনে জানে যোনে এক্সামটো দি আহিছে যোনে বহি আহিছে ইণ্টাৰভিউত যোনে দি আহিছে মেইনছ সেনেকুৱা এক্সপাৰ্ট এজনে তোমালোকক গাইড কৰিব ইন এভৰি ষ্টেপ মই যে ক'লোঁ তোমালোকৰ ষ্টাৰ্টিঙৰ পৰা যোনখিনি বস্তু আছে কি বস্তু আছে পটককৈ মই তোমালোকক লিখি দেখাই দিওঁ যদি মই তোমালোকক ষ্টাৰ্টিঙৰ পৰা কওঁ প্ৰথম পাৰ্ট তোমালোকৰ হ'ল দেট ইজ ইয়'ৰ ষ্ট্ৰেটেজি তোমালোকৰ ষ্ট্ৰেটেজি ফৰ্মুলেশ্যন তোমালোকে নিজৰ ষ্ট্ৰেটেজিটো কেনেকৈ বনাবা তাতে তোমালোকৰ চব বস্তু আছে প্ৰথম তোমালোকৰ চিলেবাছটো তোমালোকে কভাৰ কৰিব নাজানা তোমালোকৰ চিলেবাছটোত ষ্টেটিক পাৰ্ট আছে হয়নে নহয় দেৰ ইজ এ ষ্টেটিক পাৰ্ট অফ এ চিলেবাছ তাৰ লগত তোমালোকৰ আছে এটা ডাইনামিক পাৰ্ট অফ দ্য চিলেবাছ দুটা পাৰ্ট আছে তোমালোকৰ চিলেবাছটো তোমালোকে চিলেবাছটো ছেগ্ৰিগেট কৰিব জানা নে নাজানা কোনখিনি পাৰ্ট কোনকেইটা চাইডে চোৱা তোমালোকৰ APSC চিলেবাছটো বহুত ডাঙৰ হয় নহয় বহুত ডাঙৰ চিলেবাছ তো এই গোটেই চিলেবাছটো আমি কভাৰ কেনেকৈ কৰিম এতিয়া বহুতৰ এনেকুৱা হয় তোমালোকে কমেণ্টছত দিয়া মোক য়েছ নে নো কি আমি যেতিয়া এটা ছাবজেক্ট পঢ়ি যাওঁ ছাপ'জ তোমালোকে GS 1ৰ পৰা ষ্টাৰ্ট কৰিছা হিষ্ট্ৰী পঢ়িছা ঠিক আছে হিষ্ট্ৰী পঢ়িছা দেন তোমালোকে নেক্সট জিঅ'গ্ৰাফী পঢ়িছা যেতিয়া তোমালোকে জিঅ'গ্ৰাফী পঢ়িবা হিষ্ট্ৰী চব পাহৰি গ'ল হয়নে নহয় এনেকুৱা হয়নে নহয় মোক কমেণ্টছত দিবা এইখিনি এনেকুৱা হয়নে নহয় তো যদি সেনেকুৱা হয় তে কি হ'ল তোমালোকৰ কি হ'ল পঢ়াৰ লাভ কি হ'ল তোমালোকে টাইম ৱেষ্ট কৰি আছা বুজি আছা তো হোৱাট ইজ দ্য হলিষ্টিক প্লেন কোনটো প্লেন কৰিলে আমি বস্তুবিলাক নাপাহৰোঁ কেনেকৈ আমি ৰিভাইজ কৰিম কেনেকৈ আমি চিলেবাছটো ব্ৰেকডাউন কৰিম কেনেকৈ আমি পঢ়িম তো চিলেবাছ ফাৰ্ষ্ট থিং ছেকেণ্ড কথা আমাৰ চ'ৰ্চেছখিনি তোমালোকে অলৰেডি দেখিছা কি আমাৰ চ'ৰ্চেছখিনি কিমান পৰ্টেণ্ট হয় আমি 80% কমন পেলাব পাৰিছোঁ মানে আমাৰ চ'ৰ্চেছখিনিত কিবাটো আছে এনেকুৱা হয়নে নহয় কিবাটো আছে হয়নে নহয় কি অলৰেডি কমন তোমালোকক অলৰেডি এক্সাম্পল দেখাই দিলোঁ এণ্ড কাৰোবাৰ যদি ইন ডিটেইলছ স্ক্ৰুটিনি কৰিব মন আছে ইউ আৰ মষ্ট ৱেলকাম ইন ডিটেইল আহি পেলাই তোমালোকক আমি দেখাই দিম ইন ডিটেইল স্ক্ৰুটিনি কৰা উই হেভ নো প্ৰব্লেম ঠিক আছে তাৰ লগতে তোমালোকে চোৱা কি ইয়াতে তোমালোকৰ নেক্সট হ'ল চ'ৰ্চেছ তোমালোকে চব চ'ৰ্চ আমাৰ গোটেই চ'ৰ্চেছখিনি তোমালোকৰ কাৰণে এভেইলেবল হ'ব তাৰ লগত তোমালোকৰ গোটেই চিলেবাছটো আমাৰ ব্ৰেকডাউন কৰিম তাৰ লগতে মেইন পাৰ্ট পাৰ্চনেলাইজ one-to-one মেণ্টৰশ্বিপ ফৰ এভৰি এছপিৰেণ্ট চব মানুহৰ লাইফত প্ৰব্লেম বেলেগ চব মানুহৰ পঢ়াৰ পেটাৰ্ণ বেলেগ চব মানুহৰ প্ৰিপেৰেশ্যন কৰা ৱে বেলেগ
তো তোমাক সব মানুহৰ লগত এজন পাৰ্চনেলাইজড মেণ্টৰ থাকিব যোনে তোমালোকক গাইড কৰিব ইন এভৰি ষ্টেপ এনেতো আমি কেনেকৈ ফ'ল' কৰিম থ্ৰু দ্য হেল্প অফ আ এক্সেল শ্বীট মই আজি কৈ আছোঁ তোমালোকৰ এটা বিগ এনাউন্সমেণ্ট ডাঙৰ এনাউন্সমেণ্ট চবৰ কাৰণে উইথ দ্য হেল্প অফ আ এক্সেল শ্বীট তোমালোকৰ এখন এক্সেল শ্বীট থাকিব স্পেচিফিকেলি ডিজাইন ফৰ ইউ তাতে তোমালোকৰ চব বস্তু থাকিব তোমালোকৰ ষ্ট্ৰেটেজি কি হ'ব তোমালোকৰ চ'ৰ্চেছ তোমালোকে কি পঢ়িব লাগিব তোমালোকৰ ডেইলি ৰুটিনটো তোমালোকৰ কেনেকৈ হ'ব লাগিব এভৰিথিং আমি জাষ্ট স্পুন ফেড কৰি আছোঁ তোমালোকে জাষ্ট খাব লাগে খানাটো হয়নে নহয় তোমালোকে জাষ্ট খানাটো খাব লাগে কাৰোবাৰ কিবা কুৱেশ্যন আছে নেকি ইয়াতে মাই মেইন প্ৰব্লেম ইজ আনচাৰ ৰাইটিং চোৱা এতিয়া আনচাৰ ৰাইটিঙো কামিং টু আনচাৰ ৰাইটিং ঠিক আছে মেইনছৰ এতিয়া বহুতৰ আনচাৰ ৰাইটিং প্ৰব্লেমছ হয় এতিয়া এইটো যিটো কোৰ্চ হয় তাকে আমি তোমালোকক আনচাৰ ৰাইটিঙো শিকাম এতিয়া আনচাৰ ৰাইটিঙত বেছিভাগ শ্ল' কিয় হয় জানানে মই কৈ আছোঁ তোমালোক কিয় শ্ল' হয় বিকজ তোমালোকে পেৰাগ্ৰাফ ৱাইজ আনচাৰ লিখি আছা পেজেছ বহুত আছে ছাপ'জ কৰা এতিয়া 15 মাৰ্কছৰ এখন কুৱেশ্যনত এভাৰেজ মই ক'ব গ'লে আমি এৰাউণ্ড 4-5খন পেজ আমি লিখিব লাগে হয়নে নহয় আৰামছে আমি 4খন পেজ লিখিব লাগে তো 4খন পেজ কভাৰ কৰা ইজ নট ইজি তোমালোকে যদি এতিয়া মই যদি এনেকৈ পেৰাগ্ৰাফ ৱাইজ বস্তুবিলাক লিখিব যাওঁ ইট ইজ নট ভেৰি ইজি হয়নে নহয় তো আনচাৰ আমি কেনেকৈ কৰিব পাৰোঁ আমি এই টাইমটো কেনেকৈ খাব পাৰোঁ আমি কি কৰিব পাৰোঁ আমি ডাঙৰ ফ্ল' চাৰ্ট বনাব পাৰোঁ ইয়াতে এটা ফ্ল' চাৰ্ট বনালোঁ এনেকৈ এটা ফ্ল' চাৰ্ট বনালোঁ এইফালে এটা ফ্ল' চাৰ্ট বনালোঁ গোটেই পেজখনটো কভাৰে হৈ গ'ল কিন্তু এই ফ্ল' চাৰ্টৰ ভিতৰত মই ইনফৰ্মেশ্যন কিমান লিখিম অলপ লিখিম অলপ ইনফৰ্মেশ্যন লিখিম হয়নে নহয় যদি মই এটা ডাঙৰ ফ্ল' চাৰ্ট বনাওঁ এই গোটেই বৰ্ডখনটো কভাৰে হৈ গ'ল হয়নে নহয় কিন্তু মই যদি সৰুকৈ লিখিব যাওঁ বস্তুবিলাক চ' মই যদি এনেকৈ টিকলাকে লিখিব যাওঁ মই ইনফৰ্মেশ্যন বেছি লিখিব লাগিব পেজো কম কভাৰ হ'ব তো আনচাৰ ৰাইটিং কৰাৰো দেৰ আৰ স্কিলছ যিবিলাক আমি ডিছকাছ কৰোঁ ক্লাছত হয়নে নহয় আনচাৰ ৰাইটিং কৰাৰো দেৰ আৰ স্কিলছ হাউ কেন ইউ ইউজ ডায়েগ্ৰামছ হাউ কেন ইউ ইউজ ফ্ল' চাৰ্টছ টু লাইক মেগনিফাই ইউৰ আনচাৰ তোমালোকে পেজবিলাক কেনেকৈ বেছি ইউটিলাইজ কৰিব পাৰা কম ইনফৰ্মেশ্যন দি মইতো কোৱা নাই কি যা তা লিখি আহিবা যা তা কেতিয়াও নিলিখিবা যোনে এক্সামিনাৰ তোমালোকৰ পেপাৰ চাই মাথা গৰম হৈ যাব কি লিখি আহিছে এইবিলাক হয়নে যা তা কেতিয়াও নিলিখিবা ৰিলেভেণ্ট বস্তু লিখা কমকৈ লিখা কিন্তু সেইটো প্ৰেজেণ্ট কৰা প্ৰপাৰলি ইয়ৰ প্ৰেজেণ্টেশ্যন উইল স্ক'ৰ ইউ মাৰ্কছ দেট উইল গিভ ইউ মাৰ্কছ নট তোমালোকে যা তা ৰামায়ণ লিখি আহিলা বোলে সুধিছে কিবা ৰামৰ কথা তোমালোকে ৰাৱণৰ কথা লিখি আহিছে কেনেকৈ পাবা তোমালোকে মাৰ্কছ হয়নে নহয় তো দেট ইজ ভেৰি ভেৰি ইম্পৰ্টেণ্ট তো এভৰিথিং তোমালোকৰ এইটো এই যোনটো বেটছ হয় ব্ৰহ্মাস্ত্ৰ বেটছ তাতে তোমালোকৰ কভাৰ হ'ব এণ্ড অলৰেডি আমি তোমালোকক কৈ আছোঁ দিছ ইজ গয়িং টু বি ভেৰি ইম্পৰ্টেণ্ট বিকজ আমি হেণ্ড হোল্ড কৰি আছোঁ তোমালোকক বেচিকেলি পাৰ্চনেলাইজ মেণ্টৰ এজন দি পেলাই এজন এক্সপাৰ্ট হয় যোন এই বস্তুবিলাকত এই প্ৰিপেৰেশ্যন এই জাৰ্ণিটো যোনে দেখি আহিছে ফ্ৰম ষ্টাৰ্টিং টু দি এণ্ডিং দেখি আহিছে কি এই জাৰ্ণিটোত কি বস্তু ইম্পৰ্টেণ্ট হয় যাতে যোনবিলাক ভুল হয় তোমালোকে সেই ভুলবিলাক নকৰা বুজি পাইছা তোমালোকে এই ভুলবিলাক কম কৰি পেলাই কিমান কম টাইমত তোমালোকে আগুৱাই যাব পাৰা দেট ইজ দ্য গ'ল অফ দ্য ব্ৰহ্মাস্ত্ৰ ঠিক আছে তো আৰু বেছি দেৰি নাখাওঁ আজি আই হোপ চবৰে যি ডাউটছ আছিল এবাউট দ্য মেইনছ এক্সামিনেশ্যন অল তোমালোকৰ ক্লিয়াৰ হৈছে তো বেছি দেৰি মই নাখাওঁ আজি তোমালোকৰ যদি কিবা কুৱেশ্যন আছে তোমালোকে কমেণ্টছত দিব পাৰা প্লাছ if anyone wants to join our Brahmastra batch, you can contact us. Our numbers can already tomorrow pai jaba. Our sob bostu tomorrow available ase. You can come and join in our Brahmastra batch. I mean next tomorrow next preparation next attempt to karne. And june ebar dila good luck to everyone. I hope tomorrow clear hoy. I hope moi etu asha korim sobore bhalke clear hok. Sobore to obviously clear no hobo. Kintu moi asha korim ki tomorrow answers bilak bhal hok and then tomorrow select for the interview time. Okay, to interview time ami ako log pam belag eta video. Thank you everyone.